निर्वाचन सजु जयद टिकटर आवेदन पत्र विचार से दले राइजर दान बरगनी विचार आवेदन लुरीण ज्योति गगर अनगत निर्वाचन सजु उठिसे जयद निर्वाचन अवतीर्ण हर पूर्वे राइज आग टल फ्री नम्बर এই ট্রল ফ্রি নম্বৰৰ যোগেদি ৰাইজে নিজৰ অভাৱ অভিযোগৰ বিষয়ে অৱগত কৰিব পাৰিব অকল এআই নহয় চৰকাৰ গঠনৰ পাছতো বিভিন্ন সমস্যাৰ সন্দৰ্ভত ৰাইজলৈ খোলা থাকিব এই ট্রল ফ্রি নম্বৰ সংবাদমেল যোগে ঘোষণা কৰিলে সভাপতি লুৰিণ জ্যোতি গগৈয়ে আমি এতিয়া দল গঠন হোৱাৰ লগে লগে আমি এটা টোল ফ্রি নম্বৰ দিব কৈছো টোল ফ্রি নম্বৰ এটা থাকিব বহু লাইক তাত থাকিব তার এই টোল ফ্রি নম্বরটোত সকলোৱে নিজের মনের কথা পাৰিব অসম জাতীয় পরিষদ কেনেকৈ আগবাহাত উচিত তেওঁলোকৰ মূল মূল কাম কোন সমূহ তেওঁলোকে কি কৰাটো অনুচিত কেনেকুৱা ধৰণৰ কথা বতৰা তেওঁলোক আগবাঢ়িব লাগিব সকলো ধৰণৰ কথা বতৰা পৰামৰ্শ আগবঢ়াব পাৰিব অভাৱ অভিযোগ আগবঢ়াব পাৰিব তাৰ উত্তৰো আমাৰ ফালৰ পৰা দলৰ ফালৰ পৰা দিয়া হ'ব তাৰ কাৰণে এটা টোল ফ্রি নম্বর আমি দিব খুজিছো নম্বৰটো মই কৈ দিব খুজিছো প্ৰথমে 1800 270 2626 মই আৰু এবাৰ কৈ দিব খুজিছো 1800 270 2626 ইপিনে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ বাবে প্ৰয়োজনীয় পুঁজি দলটোৱে সংগ্ৰহ কৰিব ৰাইজৰ পৰা অসম জাতীয় পৰিষদক সহায় কৰিব বিচৰা স্বাভিমানী জাতীয়তাবাদী লোকসকললৈ আহ্বান লুৰিণ জ্যোতি গগৈৰ গণপুঁজি গঠন কৰিবৰ কাৰণে আমি একাউণ্ট নম্বৰ এটা অসমৰ ৰাইজলৈ আগবঢ়াব খুজিছোঁ অসম জাতীয় পৰিষদৰ একাউণ্ট নম্বৰটো হ'ল 5920 তাৰপিছত দুটা অসমীয়াত ক'ব খুজিছোঁ 2020-2021 5920-2020-2021 বুলি কোৱাৰ অৰ্থ আছে 11 শেষত 11 আকৌ এবাৰ কৈ দিব খুজিছোঁ 2020-2021 নির্বাচনত অবতীর্ণ হবলৈ সাজু হোৱা অসম জাতীয় পৰিষদে সমষ্টি সমূহৰ পৰা টিকট প্ৰত্যাশীসকলৰ পৰা বিচাৰিছে আবেদন 25 ফেব্রুয়ারির ভিতৰত টিকট প্রত্যাশীসকলে দলত পত্র জমা দিব লাগিব বলে ঘোষণা করলে অসম জাতীয় পরিষদের সভাপতিগুলো পরবর্তী নির্বাচনের কারণে আমি যখন প্রার্থিত্ব বিচার বিভিন্ন সমিত তখন আবেদন করবর কারণে সময়সীমা 25 ফেব্রুয়ারি আমি নির্ধারণ করে দিছো সময়সীমা 25 ফেব্রুয়ারি আর প্রত্যেকে যখন ইচ্ছা করে যখন আকাঙ্ক্ষা আছে জাতির প্রতি সেবা করার প্রতিটি সমষ্টির ব্যক্তি সকলে আবেদন করব পাৰিব আর সকলের কারণে প্রার্থিত্বর মাচুল এটা দিব লাগিব সেই মাচুল আমি 20,000 টাকা আমি নির্ধারণ করে দিছো ভিডিও জার্নালিস্ট পাপু আহমেদর সহযোগত কমলেশ বর্মনের রিপোর্ট আসাম টকস।